আমাৰ ইয়াতে ইমান ধুনীয়া ধুনীয়া লোকেশ্যন আছে, আমিয়ে গম নাপাওঁ কি ভিউ, কি ধুনীয়া কিবা এটা ভাইব দি দিছি বে। আমি ক'ত বাহিৰত ফুৰিব যাওঁ, ইলাচ লোকেশ্যন চলা নাই, ওচৰতে আছে। হেল্ল' গাইছ, 11:22 আজি আমি এটা ঠাইত শ্বুটিং কৰিব আহিছোঁ, লণ্ডন গাৰ্ল মুভিখনৰ। আমাৰ যিখন অসমীয়া চিনেমা আহি আছে লণ্ডন গাৰ্ল, যিখন আমাৰ চিনেমা হলত ৰিলিজ হ'ব, তো তাৰে শ্বুটিঙত আহিছোঁ আমি গোটেই ইউনিটটো। আজি মানে ইউনিটটো বহুত ডাঙৰ, আমাৰ গাড়ীয়ে কিমান আহিছে আপোনালোকক দেখুৱাই আছোঁ। চাই লওক এইবোৰ গাড়ী, চাওক চব শ্বুটিঙৰ গাড়ী, কিমান গাড়ী আহিছে, মানে ইউনিটটো আজি বহুত ডাঙৰ। এইবোৰ যিমান আছে গাড়ী, একদম লাষ্টলৈকে বকা, একদম ইনোভাখনলৈকে গোটেই শ্বুটিঙৰ গাড়ী। ইয়াত ইউনিটৰ আধা মানে কেয়াৰটেকাৰ চেয়াৰটেকাৰ যিমান আছে ইয়াতে আধা ইয়াতে ৰখি আছে, বাকী আৰু আধা ইউনিট এই তাত আছে, মই সেইখিনিও দেখাই আছোঁ। একদম লাষ্টলৈকে এইবিলাক যিমান গাড়ী আছে, এইবোৰ গাড়ী আৰু কিছুমান জাগা নাই কাৰণে, জাগা গাড়ী থোৱা জাগা নাই কাৰণে আধা গাড়ীয়ে তাত ৰাখিছোঁ। তো এইবোৰ গাড়ী চব তাত ৰাখিছোঁ। আৰু আমাৰ ইউনিটটো এই তাত ব্ৰেকফাষ্ট কৰি আছে, মেকআপো হৈ আছে তাতে, মানে ডাইৰেক্টৰ, স্পট বয়, প্ৰডাকশ্যন মেনেজাৰ, ডি অ' পি, মেকআপ আৰ্টিষ্ট আৰু আৰ্টিষ্টখিনি তাত বহি আছে। তাত মানে হেৰি হৈ আছে, মানে কিছুমান ডাইৰেকশ্যন, এছিষ্টেণ্ট ডাইৰেক্টৰো আছে তাত, তো গোটেইখিনি তাত হৈ আছে। এটা শ্বুটিং চলোৱা আৰু এটা কোম্পানী চলোৱা একে কথা, মানে জান প্ৰাণ বাহিৰ হৈ যাব। এইবোৰ আৰ্টিষ্টক মেইনটেইন কৰা, পোহপাল দিয়া ধেমালি নহয়, বাপৰে বাপ। এইবোৰ গাড়ী চাওক কিমান, আৰু আছে আহিব, আৰু দুজন তিনিজন আৰ্টিষ্টৰ গাড়ী আহিব আছে, সিহঁতে আহি পোৱা নাই এতিয়ালৈকে ৰূপদাহত। তো সেইবোৰ আছে, আমাৰ ইউনিটটো হ'ব তাত। এই গোটেই চেয়াৰ টেবুল লগাই দিছোঁ, ফেন চেন লগাই দিছোঁ, ছাতি তাতি চব আৰু, কাৰণ গৰমৰ কাৰণে ফেন দিব লাগিব ন, ডাঙৰ ডাঙৰ সেই কোম্পানীৰ ফেন লগাই দিছোঁ। আমাৰ পিংকীয়ে মেকআপ আৰ্টিষ্টে মানে ব্ৰেকফাষ্ট কৰিব, পনী চনী লৈ লৈছে। আচ্ছা ৰ'ক, এতিয়া ব্ৰেকফাষ্ট দিছোঁ। মিষ্টাৰ কৃষ্ণ সাহা, আপোনাৰ বোলে মোবাইলটো চুৰি হৈ গ'ল, এই গুড নিউজটো শুনি বহুত ভাল লাগিছে মোৰ। ডাইৰেক্টৰ আহিছা, মোবাইলটো কেনি চুৰি হ'ল? আহি দেখিছো সবৰে বস্তু আছে, মোৰ বেগটো নাই। আপোনাক এক্সট্ৰাকে মাৰ্ক কৰি লৈছিল নেকি? বহুত দুখ লাগিল, কিবা কাৰণত যদি কোনোবাই পায়, মোৰ পইচা পাতি নালাগে, মোবাইলো নালাগে, কাগজ পত্ৰখিনি দি দিলে হ'ল। ঠিক আছে, মই ভিডিঅ'। আমাৰ ড্ৰোন অপাৰেটৰ এতিয়া আহি পাইছে, ৰূপম। এইটো ৱেডাৰটো ভাল, কিন্তু বৰষুণ দিয়ে নেকি তাকে ভাবি আছোঁ, শ্বুটিং কি মাকিয়া হৈ যাব। আৰ্টিষ্ট বহুত মেহনতি আৰ্টিষ্ট, বহুত কষ্ট কৰি ব্ৰেকফাষ্ট কৰে। আমাৰ পিংকী মইনাজনী, তুমি জুই, বাকী চব পানী, যোনে য'তে পায় যেনেকে ব্ৰেকফাষ্ট কৰিছে। আৰু এইজন মানুহে মথে এণ্ট্ৰি কৰিছে, আজিকালি ব্লগ বনায় ন, পুৰা ফুল্লি প্ৰফেচনেলি ব্লগ বনায়। তো এখেতে মানে কাণত ইয়াৰফোন লগাই থৈ দিছিলে, তো মই পিছফালৰ পৰা ইমান মাৰিছোঁ, ৰূপদা, তেখেতে গম পোৱা নাই, এতিয়া গম পাইছে, হয়নে? তেখেতে আহি পাইছে, জাষ্ট ব্ৰেকফাষ্ট কৰিব, তাৰপিছত শ্বুটিং আৰম্ভ হ'ব মেকআপ লৈ কেনে। আমাৰ ডাইৰেক্টৰ ইয়াতে কিবা কিবি খাই আছে লোকে লোকে, নকওঁ দিছে না, আমি কাকো নকওঁ, গোটেই শ্বুটিঙৰ ইউনিট। এইখন হ'ল দোকান, ফেক দোকান, আমাৰ হিৰণে মেকআপ লৈ আছে, পিংকীয়ে মেকআপ কৰি আছে, আমাৰ স্পটে ছাতি ধৰি আছে, এইফালে ৰূপদাৰ মেকআপ চলি আছে, ইয়াতে মেকআপ চলি আছে, তেখেতে আকৌ ক'ব পৰা নাই সেইকাৰণে। তো ইয়াৰ পিছত মোৰ মেকআপ আছে, বাকীবোৰে চব তাত গৈছে ইউনিট, মানে লোকেশ্যনটো ঠিক কৰিবৰ কাৰণে তাত শ্বট হ'ব। আজি বতৰটো বহুত ধুনীয়া, ডাৱৰীয়া। তো ইমান দিনত ফেন দুখন আনিছিলোঁ, ভাবিছিলোঁ বতৰটো গৰম হ'ব, কিন্তু ফেন দুখন এতিয়া থৈ দিব লাগিব, ডাঙৰ ডাঙৰ কোম্পানীৰ ফেন লৈ আহিছিলোঁ, মানে একদম হণ্ডা মেচিন লৈ আহিছিলোঁ। বেয়া পাবও পাৰে কিবা এটা কথাত, কিন্তু মই যেতিয়া আউটডোৰ ৰাখোঁ সেইদিনাখন এনেকুৱাই বতৰ। সমীৰক ফোন কৰিছোঁ, সমীৰ কালিতো মোৰ কল টাইম এইটোত আছে না, আছেতো।
बाबा दान मेकअप प्रेस आम स्कूल भर बरखुण दिया मेकअप हो ना गोलापी लगे गोलापी सारी गोलापी गाल मैंना दास हाँ ये छवि लंडन गार्ल खूब भल छवि हमें गई आसमें राइजे आकुआल लगभग आशादी आम गोटे टीम तो और भल लगे कि नतुन उद्यमी डेका लोरा ऊल्से एजन यूट्यूबार यूट्यूबार एजने जे एन छवि पारि से डांगर कथा और तहतर यह छवि जो खूब भल हक और तहते जो खूब सहारि पाए राइज तक कमना करूँ और आम सब इतने कष्ट इतने जथेष शिल्पी इतना जड़ित और मोर चरित तो नेगेटिव एज मैं आगे गाइजे कि राइज दीबले चेस्ा कर छवि एन उपहार हिसाब से मिली आशा करे आकुआल लोब गति के लंडन गार्ल चाह राइज खूब भल एन छवि समीर बरगोई स्क्रिप्ट पढ़ी कैसे बहुत धुनिया समीर बरगोई डायरेक्शन परचालन और सानी यूट्यूबार सानी प्रयोजन यहन एन बोलछवि हम गई आज राइज सहारि पाँच आशादी राइज आशीर्वाद आम थी आम आशा कर আমি কি পিয়াজৰ বাকল নেকি হ্যাঁ অথনি পৰ ৰখি আছো সতত বনে হ্যাঁ এ পুলিছ আৰু কি হল মোৰ একো নাই ডাইৰেক্টৰে জানিব বাকি এ এ হেৰি একেটো কিবা আছে ললে ফেমিলি মেন হ্যাঁ ফেমিলি মেন মানে এটা এটা একো টেনশন নাই হ্যাঁ বিয়া পাতি গলে তো হ্যাঁ বাবা বাইব গলে থাকা এতে মন দে আপুনি তো বিয়া পাতা নাই মই পাতা নাই ব্যাচেলার লাইফ বিন্দাস লাইফ টেনশন নাই এ এ হাই যা পুষ্কি বিয়া পাতা নাই হ্যাঁ নে এবাৰ পাতি চাইছে আৰু ভাল লাগিলে আৰু কেতিয়াবা পাতিব একদম পাতা নাই বিয়া পাতিলো ডিভোর্স দিলো এটা মই সিঙ্গেল এ মজা যা যা ক্যামেরা মন লবন মারিলে সত্য লব লাগিছিল মই কি মজা লাগিল এ আৰু আৰু আউট গো দেখা পাই আছে চুমল চুমল একশন গুছি আইবা যা এইখিনিতে মই এটা ডাইরেকশনের কথা এটা ভাবিছো এজন আর্টিস্টক মানে প্রোডাকশন শটটো কেনেকুৱা হবলে হব তার মানে ইয়াংকিয়ে ব্রেকফাস্ট করি আছে ব্রেকফাস্ট বলে ব্রেড বাটার আছে পনির প্লেট এখন আছে তাই ব্রেকফাস্ট করিব একটু লব আর এই গলে জুম গৈছে জুম গৈ একদম পুরা এই গলে গৈছে ডিমের মাথাটা বলা যাও নেক্সট জুম ব্যাক ডিমের মাথা পর डिम्बे कैसे माथार कथा कैसे नहीं तारीफ कर डिमांड बेलेग और सब फेसिलिटी लगे जा फैसिलिटी लगे सब दी बदनाम इफाले शॉट दिखाने रेडी रेडी आर्टिस्ट इफाले ड्रोन ऑपरेटर ड्रोन रेडी कर ड्रोन खाना तलत आ अच्छा और बात আমি তারমানে বুবুল হোসেনের গাঁত বল আমি আকাশ টাকা চা আসিল নাকি আমি এনেকে শুটিং করে আছি হঠাৎ মানে একটা মানুষ তো এনেকে চিল দিলে চে পুকন চে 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 যা পুকন যা যা চে চে পলক এনেকে কইছে চে চে বলি বস্তু কি ও পাছত গম পালো কুকুরের নাম ফুকন
শুটিং আরম্ভ হব আর সব লাঞ্চ ব্রেক দিছো আমার আর্টিস্টখিনি ভাত খাই আছে এ মোর কণী কেটা দিয়েছো রব এ মাছ আর কণী ইফালে দি দিব গোটেকিটা ভাত খাই আছে ইয়াতে মাছ এ গোটেখিনি তো জুনে যেনেকে পাই বহি লৈছে আর উপায় নাই আউটডোর লোকেশন হলে এনেকাই আর ইয়াতে ইহতে ভাত খাই আছে এখন কাহি পাইছে বাকি কিটা পোৱা নাই তো এতিয়া আমি ভাত খাই আছো বাকি আর্টিস্টবোৰ তাত খাই আছে দেখো লগ ইয়াতে লৈ লওক পানী অকণ লাগিব আমি প্ৰডিউচাৰ ডাইৰেক্টৰ ডি অ' পি তিনিও একেলগত খাই আছো খুব টেষ্টি হৈছে মাছৰ টেঙা বনাইছে একদম বঢ়িয়া বনাইছে আৰু এখন মিক্স চব্জি বনাইছে নহয় সৰস্বতী পূজা খোৱা যেন লাগিছে সৰস্বতী পূজা খোৱা যেন লাগিছে একদম পুৰা মানে ধুনীয়া খানা আৰু ভাল লাগিছে খাই বেছিকৈ খাই দিছোঁ হঠাৎ বৰষুণ দিলে আৰু আমি ৱেডাৰ ৰিপৰ্টটো চালো এইদৰে মোক কথাখিনি কবালি তো এতিয়া মানে উপায় নাই উপায় বিহীন হৈ কিনে আমি এতিয়া মানে স্কুলৰ বাৰাণ্ডাখনত বহিছো নন ষ্টপ বৰষুণ ধাৰাখন দি আছে তো সেইকাৰণে আমি উপায় নাই ভাবিছোঁ আৰু যে ৱেডাৰ ৰিপৰ্টো চালো চাই কিনে ওৱান উইকলৈকে বৰষুণেই আছে তো উপায় নাপায় এতিয়া আমি পেকআপ ল'বলগীয়া হ'ল বাকী আমাৰ বাবা দাদ মেকআপ ৰিমুভ কৰি আছে হাই আপুনি কি কৰিব এতিয়া মানে ৱেডাৰটোৰ বিষয়ে কি ক'ম আৰু আজি আমি বৰ আশাৰে আহিছিলোঁ চিনটো বৰ ধুনীয়া চিন হৈছিলেই হৈছিলেগে বাকী আৰু দাতাই দিলেও যে বিধাতাই নিদিয়ে সেইকাৰণে আমাৰ আজি কামটো নহ'ল গতিকে বৰ দুখেৰে আমি কামটো যদি বতৰে সাথ দিয়ে আমি নিশ্চয় কৰিম আৰু আপোনালোকৰ আশীৰ্বাদ সদায় লাগিব আমাক আৰু এখন ছবি যাতে সকলোৱে ছবি গৃহত গৈ চাই তাকে কামনা কৰিলোঁ ধন্যবাদ মানে বস্তুটো ইউটিউবৰ মানে ভিডিঅ' হ'লে বেলেগ কথা এখন চিনেমা ন চিনেমাৰ মানে কোনো ধৰণৰ কম্প্ৰমাইজ কৰিব নোৱাৰি ন তো কিছুমান শ্বটত থাকিব বৰষুণ দি আছে কিছুমানত নাথাকিব তো বহুত ভাবি চিন্তি বা কেমেৰা চেমেৰাৰ কথা আছে বা ড্ৰোন চ্ৰোন কিছুমান শ্বটৰ কথা আছে তো সেইকাৰণে ভাবি কেনে আমি আজি পেকআপ লৈছোঁ নেক্সট উইকৰ পৰা আমাৰ এই চিডিউলটো আৰম্ভ কৰিম তাৰ মাজতে কিছুমান ইনডোৰ চিন আছে সেইবোৰ কৰিম বাকী পল্লা কিবা ক'ব আপুনি কম মানে কি আচলতে শিল্পীৰ জীৱনটো বৰ কষ্টকৰ বুলি কয় মানুহে সঁচাই কষ্টকৰ আমি ভাবি আছিলোঁ আজি ৰ'দটো নিদিব এনেকুৱা কোমলীয়া বতৰত আমি ঠাণ্ডা ঠাণ্ডা বতৰ গোটেইখিনি চিন্তি কৰিব পাৰিম বৰষুণ দি আল্টিমেটলি আমাৰ পেকআপে হৈ গ'ল তাৰমানে আমি একেবাৰে সেই কিতাপতে ৰ'দত শ্বুটিং কৰিবই লাগিব আৰু চানিয়ে আমাক সুধাই নেৰে তাৰমানে বুজি পালোঁ নাই মই তেনেকুৱা একো কোৱা নাই এইটো বতৰে কৰিছে সেইবিলাক কৈ থকা কাৰণে আপোনাৰ ওচৰত আহে তাৰপিছত আকৌ কয় চিলি এইজনীয়ে এই আজিৰ ভিডিঅ'টো এইখিনি আৰু